দেখিছে আপোনালোকে এটো আমাৰ গাঁৱৰ মানে অকমান গাঁৱৰ পৰা মানে অকমান আঁতৰত মানে ইফালেদি আমাৰ গাঁৱৰ পৰা বেলেগ গাঁৱলৈ যাব পৰা এটা পথ মানে ৰাস্তা কেনেদৰে হুট বুলি আছে চব কেনেকৈ হুট পৰিছে ৰাস্তাৰ ওপৰত মানে চব মই পানীৰ মাজত মই আছোঁ কেনেকৈ হুট পৰিছে চব এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানপানীৰ সৃষ্টি কৰিছে আমাৰ এলেকাত চব কেনেদৰে পূৰা হুট পৰিছে কি হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি নকওঁ আৰু 2020 চনটোৰ কথানো কিনো ক'ম, গতিকে আপোনালোকে নিশ্চয় জানেই এইটো এটা বহুত মানে এই চনটো সঁচাকৈ বহুত এটা বেয়া চন সকলোৰে বাবে, জীৱ জন্তুৰ পৰা আদি কৰি মানুহ সকলো কাৰণে। কিনো ক'ম, সকলোতো জানেই, এইফালে কৰোণা মহামাৰী ৰোগ, এইফালে বানপানী, এইফালে বাঘজানৰ জুই লগা, এইফালে আমাৰ ঋতুপৰ্ণ পেগু হত্যাকাণ্ড আদি কৰি বিভিন্ন ধৰণৰ সমস্যা এই চনটোতে, আৰু এইফালে ধুনীয়া ধুনীয়া ভাল ভাল এক্সট্ৰাছকেইটা মৰি যোৱা, মৃত্যু হোৱা, কিনো ক'ম। গতিকে আজি ওলালোঁ গাঁৱলৈ, ব্লগ দিব পৰা নাই আপোনালোকক, যিহেতু মই কাম কৰোঁ, কৰ্ম আমাৰ ধৰ্ম। গতিকে আজি ওলালোঁ গাঁৱৰ বানপানী, পূৰা বানপানী হৈছে, ৰাস্তা পদূলিবোৰ ডুবা নাইচোন, ডুবিলেতো যাব নোৱাৰিম, আৰু আমাৰ ইয়াতে কাৰেণ্টটো কাটি দিয়ে, গতিকে ৰাস্তা ডুবু ডুবু হৈ আছে, দেখিছেনে। গতিকে বলক আজি আমি গাঁওখনকে উপভোগ কৰোঁ, আমাৰ গাঁওখনকে দেখাওঁ নে কি কয়, বোলে পলম নকৰি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ, লেটছ। এই আমাৰ ৰাস্তা পদূলি চাওক, ৰাস্তাৰ ওপৰত পানী, ৰাস্তাৰ ওপৰত পানী, কালভাৰ আছিলে, কালভাৰটো সম্পূৰ্ণ ডুব গৈছে, ৰাস্তাৰ ওপৰত পানী বাগৰি গৈছে, আৰু এইটো ৰাস্তা দেখিছে, এখন আমাৰ দুনংগুমীয়া গাঁও, আৰু সেই গাঁওখন হ'ল মাউক চাপৰি, আমাৰ মানে গাঁৱৰ মাউক চাপৰি, মানে তাতে মানে ফাটি পিনি থকা নিচিনাকৈ এখন বিল হয় আমাৰ, আৰু এইটো ৰাস্তা, তাৰপৰা ইহঁতৰ মানে অহা যোৱা কৰা, মাউক চাপৰিলৈ অহা যোৱা কৰা, ৰাস্তাটো সম্পূৰ্ণ ডুব গৈছে, কোনো মানে ইয়াতে মানুহ খোজকাঢ়ি যাব পৰা অৱস্থাত নাই, নাৱে পাৰ হ'ব লাগিব, আৰু গাঁৱে ৰাইজে গোট খাই তেনেকৈ এডাল হাকু দিয়া ব্যৱস্থা কৰিছিলে, কিন্তু হাকুডাল এদিনহে খোজকাঢ়িবলৈ অহা যোৱা কৰিবলৈ পালে, তাৰপাছত সম্পূৰ্ণ হাকুডাল পানীৰ তলত, এতিয়া দেখিছেনে ৰেলিংটোৱে অকল ওলাই আছে, ৰেলিংখিনি ওলাই আছে চব। গতিকে চৰকাৰে আজিলৈকে দেখা নাই, ৰাস্তাটো সংযোগ কৰিব দিবৰ কাৰণে আজিলৈকে কোনো চৰকাৰে ইয়াত পদক্ষেপ লোৱা নাই, গতিকে অনুৰোধ কৰিছোঁ চৰকাৰলৈ, মোৰ এই ইউটিউব চেনেলৰ জৰিয়তে অতি সোনকালে আপোনালোকে এই মানুহখিনি মৰম চেনেহ দৰা মমতা বুজি পায় ৰাস্তাটো সোনকালে দিয়াৰ ব্যৱস্থা কৰক, সেইটো মোৰ পৰা মোৰ ইউটিউব চেনেলৰ পৰা আপোনালোকলৈ অনুৰোধ থাকিল। আৰু এয়া আমাৰ গাঁও, ৰাস্তা পদূলিবিলাকতে গুৰুমূৰবোৰ ৰখা হৈছে, উপায়টো নাই, প্লেটফৰ্ম আছে, প্লেটফৰ্মত এতিয়া আৰু ৰাস্তা যেতিয়া সম্পূৰ্ণ ডুব যাব তেতিয়া প্লেটফৰ্মলৈ নিয়া হ'ব, আৰু ঘৰবিলাকতো গৈছেই কিছুমানৰ ডুব, এতিয়া অলপ বাকী আছে বাৰু, যদি মানুহতে পানীটো শেষ হৈ যায়, যদি মানে ৰৈ যায় তেতিয়া গাঁৱৰ ৰাইজৰ কাৰণে বহুত ভাল হ'ব, কিন্তু যদি ইয়াতকৈ বেছি হয় তেতিয়াহ'লে বহুত ডাঙৰ বিপদ হ'ব, গতিকে দেখিছে ৰাস্তা এনেকৈ গৰু বোৰ ৰখা হৈছে, আৰু দেখিছে ছাইড ছাইড জেগাই জেগাই ৰাস্তা ডুবা ডুব গৈছে, এতিয়াও সম্পূৰ্ণভাৱে ডুব যোৱা নাই ৰাস্তাটো, পানীটো উঠিয়ে আছে, গতিকে আৰু চাওঁ
বলক। ফ্রেন্ডস আপনাদের তো দেখিছে মই কেনেকুৱা পৰিস্থিতিত আছো দেখিছে ওদিকে দেখিছে আপনাদের এইটো হল এই রাস্তাটি তিনি চাৰিখন গাঁও মানুহ অহা যোৱা কৰা হয় আজি সম্পূৰ্ণ মানুহ খালি দেখিছে আহিব নোৱাৰা অৱস্থা বানপানী দেখিছে কেনেকে ফুট কৰিছে সৰু ল'ৰা ছোৱালী কাৰণে একেবাৰে টোটেলি বেয়া আৰু যোৱাকালিলৈকে ৰাস্তাটো ঠিকে আছিলে पानी सावफाले केवल पानी तथा गुना भरत मानु जा पानी भरत गए मानु जा कत एने लगे पृथ्वी क्या विपरीत आगे 2020 अवस्था गाँव रास्ता अवस्था सब एने आज जनशून्य रास्ता मानु अहर सम्पूर्ण बंध क्यों जो पानी होने गति के बंधुस्क भिडि के लगे प्लीज एट लाइक और जो भल लगे भिडियो प्लीज कमेन्ट और जो बेस भल लगे प्लीज सबसक्राइब कर पारे भिडिओ जो बेस भल लगे अपना शेयर कर दी और आपुनी जो नतुन है मोर चेनेल कलुए सबसक्राइब कर सबसक्राइब करा घंटा बेल तो बजा नपहर कि कम पुनः लग पाश्रुति आज ले जय मिशिंग रेगाम रय।